Hello friends, welcome to my channel Gyan prakash Assam. Friends, এইখন ভিডিঅ'ৰ মাধ্যমত জানিব পাৰিব পঞ্চায়তৰ যি 1004খন পোষ্ট ওলাইছে সেই পোষ্টসমূহ প্ৰত্যেকটো পোষ্টত মানে কেনেকৈ আমি এপ্লাই কৰিব পাৰি ষ্টেপ বাই ষ্টেপ একদম ফাৰ্ষ্টৰ পৰা লাষ্টলৈকে কেনেকৈ কৰিব পাৰোঁ এইখন ভিডিঅ'ৰ মাধ্যমত জানিব পাৰিব। সো ভিডিঅ'টো ভালকৈ চাওক। এইখন ভিডিঅ'ৰ তলত ডিছক্ৰিপশ্যনত কেনেকৈ এপ্লাই কৰিব পাৰে তাৰ লিংক দিয়া আছে। নহ'লে PNRD ৰিক্ৰুটমেণ্ট 2020 কৰিব লাগিব আৰু চাৰ্চ কৰাৰ পিছত এটা ৱেবছাইট আহিব। এই ৱেবছাইটত মানে গ'লে লিংকটো পায় ডাইৰেক্টলি। ইয়াতে যাই আছোঁ। অ'কে, চ' ইয়াতে তলত মানে পিনে আমি যেতিয়া যাম তেতিয়া চাওক ইয়াতে য়েছ একেবাৰে তলত যাব লাগিব। ইয়াতে চাওক লিখা আছে কি এপ্লাই অনলাইন। অ'কে, চ' ইয়াতে লিংক দিয়া আছে। ইয়াতে লিংকটোত আমি ক্লিক কৰিব লাগিব 1 2। অ'কে, যিকে নহওক এটা ক্লিক কৰিলে তাৰপিছত ক্লিক কৰাৰ পিছত এনেকুৱা এটা ইণ্টাৰফেচ আহিব আৰু ইয়াতে চাওক ওপৰত লিখা আছে কি ৰেজিষ্ট্ৰেশ্যন নিউ ইউজাৰ আৰু লগ ইন এক্সিষ্টিং ইউজাৰ। যদি ৰেজিষ্ট্ৰেশ্যন কৰিছে কোনোবাই ফৰ্ম ফিল আপটো কমপ্লিটভাৱে কৰিব পৰা নাই তো তেনেহ'লে ইয়াতে জাষ্ট লগ ইনত তেওঁলোকৰ পাছৱৰ্ড আৰু কিবা ইউজাৰটো বহাই কেনে এতিয়া ডাইৰেক্টলি তাৰ পৰা কৰিব পাৰে। আৰু যদি কমপ্লিটলি নতুন তেনেহ'লে ইয়াতে ৰেজিষ্ট্ৰেশ্যন নিউ ইউজাৰ বুলি ইয়াতে ক্লিক কৰিব লাগিব। তাৰ আগতে চাওঁ ইয়াতে ক্লিক লিখা আছে 28 মানে 28 যিটো তাৰিখ গ'ল আমাৰ। অ'কে, এই 28 ইয়াতে ষ্টাৰ্ট হৈছে আৰু 17 মানে 17 ছেপ্টেম্বৰলৈকে ইয়াতে লাষ্ট ডেট আছে। চ' সেই তাড়াতাড়ি কৰিব লাগে, সোনকালে কৰিব লাগে। তাৰপিছত ইয়াতে কি লিখা আছে পোষ্ট কোনটো পোষ্ট আছে ইয়াতে লিখা আছে পোষ্টসমূহৰ নাম, তাৰপিছত তেখেতসকলৰ যিটো কোৱালিফিকেশ্যন কি লাগিব ইয়াতে লিখা আছে আৰু কিমান পে'মেণ্ট। অ'কে, 14,000ৰ পৰা আৰম্ভ কৰি তেওঁলোকৰ 76 ইয়াতে কিছু 49 তাৰপিছত 49। অ'কে, চ' ইয়াতে তেওঁলোকৰ যিটো চেলাৰীটো সেইটো দিয়া আছে। চাওক ইয়াতে সকলো প্ৰায় গ্ৰেজুৱেটত ধৰিছে। ইয়াতে যিটো প্ৰথম যিটো এছিষ্টেণ্ট কিবা ব্লক ডেভেলপমেণ্ট অফিচাৰ আছে তেওঁলোকৰ পঞ্চায়তৰ এইটো মানে গ্ৰেজুৱেট লাগে। খালি ইয়াতে কি আছে তোমাৰ যিটো গাঁও পঞ্চায়তৰ ছেক্ৰেটাৰী আছে ন, এই গাঁও পঞ্চায়তৰ ছেক্ৰেটাৰীত ইয়াতে লাগে কি গ্ৰেজুৱেট ইন কমাৰ্চত লাগিব। অ'কে, এইটো আদাৰ্ছ মানে কি ডিচিপ্লিনৰ পৰা হ'লে নহ'ব, এটা জাষ্ট কমাৰ্চৰ হ'লে ইয়াতে এপ্লাই কৰিব পাৰিব। অ'কে, তাৰপিছত এইবিলাক যিটো পষ্ট আছে বাকীখিনি এতিয়া ডাইৰেক্টলি গ্ৰেজুৱেটৰ হ'লেই হ'ব। অ'কে, চ' এতিয়া মই নিউ ৰেজিষ্ট্ৰেশ্যন যিটো লিখা আছে নিউ ইউজাৰ ইয়াতে ক্লিক কৰিম। অ'কে, তো ইয়াতে ক্লিক কৰাৰ পিছত চাওক এনেকুৱা আহি গৈছে এটা ফৰ্ম। তো এই ফৰ্মত কি লিখিব লাগিব ইয়াতে ফাৰ্ষ্ট নেম, মিডিল নেম, তাৰপিছত লাষ্ট নেম। অ'কে, তাৰপিছত ইয়াতে মোবাইল নম্বৰ দিব লাগিব, তাৰপিছত ফাদাৰ নেম, মাদাৰ নেম এণ্ড ইমেইল আই ডি। যদি ইমেইল আই ডি নাই তেনেহ'লে এটা নতুনকৈ ফেইল্ড ইমেইল আই ডি বনাই ল'ব। তাৰপিছত ইয়াতে ডেট অফ বাৰ্থ দিব লাগিব, ইয়াতে জেণ্ডাৰ চিলেক্ট কৰিব লাগিব, তাৰপিছত ৰিলিজন, তাৰপিছত নেশ্যনেলিটি, কাষ্ট। অ'কে, ডিফাৰেঞ্চ এবল এইটো নালাগে, এইটো নদিলেই হ'ল যদি ডিফাৰেঞ্চ মানে কি এবল হয়। অ'কে, চ' এইটো নদিলেই হ'ল। তাৰপিছত ইয়াতে কেটেগৰী PWD যদি থাকে তেনেহ'লে দিলেই হ'ল, নহ'লে নাই। তাৰপিছত ইয়াতে চাওক কি লিখা আছে আৰ ইউ ৱৰ্কিং এজ এ কণ্ট্ৰাকচুৱেল অৰ কেজুৱেল এমপ্লয় অফ দ্য পঞ্চায়ত এণ্ড ৰুৰাল ডেভেলপমেণ্ট ডিপাৰ্টমেণ্ট। যদি মানে এনেকুৱা এই ডিপাৰ্টমেণ্টত যদি কাম কৰি আছে তেনেহ'লে ইয়াতে চিলেক্ট কৰি য়েছ দিলেই হ'ল আৰু নহ'লে ন'। অ'কে, চ' তাৰপিছত কিমান বছৰ কাম কৰিছে বা কিমান বছৰ ধৰি কাম কৰি আছা এইটো ইয়াতো দিলেই হ'ল। অ'কে, 1 2 3। তাৰপিছত ইয়াতে ড' ইউ বিলং টু EWS মানে ইকনমিকেলি ৱেকাৰ ছেকশ্যনৰ পৰা যদি বিলং কৰে তেনেহ'লে ইয়াতে য়েছ দিলেই হ'ল আৰু নহ'লে ন'। অ'কে, তাৰপিছত ইয়াতে এক্সচেঞ্জ ছাৰ্ভিচ নিজে এক্স ছাৰ্ভিচমেন যদি কি কয় এক্স ছাৰ্ভিচমেন মানে যদি ছাৰ্ভিচ কৰিছে তেনেহ'লে ইয়াতে য়েছ দিলেই হ'ল আৰু যদি নহ'ল কমপ্লিটলি নতুন তেনেহ'লে ইয়াতে ন' দিলেই হ'ল। অ'কে, তো ইয়াতে সকলো দিয়াৰ পিছত ইয়াতে কি কৰিব লাগিব ছাবমিট মাৰিব লাগিব। তো ছাবমিট মাৰাৰ পিছত চাওক তাৰপিছত ছাকচেছফুল হোৱাৰ পিছত ইয়াতে চাওক আকৌ বেক কৰি কেনে ইয়াতে লগ ইন কৰিব ৰেজিষ্ট্ৰেশ্যন যিটো নম্বৰ আছে আৰু ডেট অফ বাৰ্থ আছে, তাৰপিছত ইয়াতে কেপচাৰ আছে, এইটো বহাই কেনে লগ ইন কৰিলে তাৰপিছত নেক্সট পেজলৈ যাব পাৰিম। অ'কে, চ' চাওক ইয়াতে প্ৰথমে মই ৰেজিষ্ট্ৰেশ্যন নম্বৰটো বহাই দি আছোঁ। চাওক এতিয়া মই ৰেজিষ্ট্ৰেশ্যন নম্বৰটো বহাইছোঁ আৰু ইয়াতে ডেট অফ বাৰ্থটো দিলোঁ, তাৰপিছতে কেপচাৰটো দেখি তাৰপিছত ইয়াতে কি কৰিম লগ ইন মাৰিম। অ'কে,
তো ইয়াতে লগ ইন মাৰাৰ পিছত চাওক হেল্ল' প্ৰকাশ দাস ইয়াতে আহিছে যেটো ৰেজিষ্ট্ৰেশ্যন নম্বৰটো ইয়াতে অলৰেডি আহি গৈছে ইমেইল আইডি মোবাইল নম্বৰ অ'কে ডেট অফ বাৰ্থ জেণ্ডাৰ কাষ্ট এইবিলাক অলৰেডি আহি গৈছে আৰু ইয়াতে চাইটত কি লিখা আছে চাওক ইয়াতে এপ্লিকেশ্যন ষ্টেটাছ এটা ইনকমপ্লিট লিখা আছে অ'কে তো ইয়াতে কি কৰিব লাগিব চাওক প্ৰথমতে ইয়াতে ফাৰ্ষ্ট নম্বৰ যেটো আছে পাৰ্চনেল ইনফৰমেশ্যন এড্ৰেছ এণ্ড এডুকেশ্যনেল ইনফৰমেশ্যন ইয়াতে দিব লাগিব তাৰপিছত 2 নম্বৰত আছে ডকুমেণ্ট আপলোড আমাৰ ডকুমেণ্টবিলাক আপলোড কৰিব লাগিব তাৰপিছত লেংগুৱেজ প্ৰফিচিয়েঞ্চি তাৰপিছত কম্পিউটাৰ নলেজ অ'কে ৱৰ্কিং এক্সপেৰিয়েঞ্চ আছে তেনেহ'লে দিব লাগিব আৰু প্ৰিফাৰেঞ্চ পষ্ট চ' এতিয়া মই এটাকৈ আপলোড কৰি দেখুৱাম মানে কেনেকুৱা হয় অ'কে কেনেকৈ কৰিব লাগে বস্তুটো চ' এই চাইডত যেটো মানে একশ্যনৰ তলত যেটো মানে কি কলমৰ ছবি আছে চ' ইয়াতে ক্লিক কৰিম অ'কে এটা ক্লিক কৰাৰ পিছত চাওক ইয়াতে এনেকুৱা এটা পেজ খোল খাইছে ফৰ্ম খোল খাইছে আৰু ইয়াতে কি দিব লাগিব আমাৰ পাৰ্চনেল ইনফৰমেশ্যনবিলাক দিব লাগিব ইয়াতে চ' ইয়াতে পাৰ্চনেল ইনফৰমেশ্যনৰ ভিতৰত আমাৰ অলৰেডি আহি গৈছে যিবিলাক মানে নাম আছে তাৰপিছত ফাদাৰ নেম মাদাৰ নেম এইবিলাক অলৰেডি আহি গৈছে ইয়াতে জাষ্ট এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন নম্বৰটো দিব লাগে অ'কে এটা কথা যদি এমপ্লয়মেণ্ট এক্সচেঞ্জ নাম্বাৰটো নাই আপোনালোকৰ তেনেহ'লে এইটো একদিনতো হৈ যায় ময়ো একদিনতে বনাইছোঁ ৰাতিপুৱা গ'লে মানে সোনকালে হৈ যায় চ' এইটো মানে বনাই ল'ব কাৰণ সেইটো এমপ্লয়মেণ্ট এক্সচেঞ্জ নাম্বাৰ সকলোতে লাগে আজিকালি অসমৰ যিকোনো জব এপ্লিকেশ্যন জব মানে এপ্লাই কৰিলে আমাৰ এইটো লাগি যায় চ' এতিয়া এমপ্লয়মেণ্ট এক্সচেঞ্জ নম্বৰটো মই এতিয়া বহাম তাৰপিছত ইয়াতে বহোৱাৰ পিছত ইয়াতে পাৰ্চনেল এড্ৰেছ দিয়া আছে পাৰ্চনেল এড্ৰেছটো মানে ইয়াতে লাগিব ভিলেজ নাম বা টাউনৰ নামটো দিব লাগিব তাৰপিছত পোষ্ট অফিচ অ'কে পুলিচ ষ্টেচন পিন নম্বৰ তাৰপিছত ষ্টেট অ'কে ডিষ্ট্ৰিক্ট এইবিলাক চিলেক্ট কৰিব লাগিব তাৰপিছত ইয়াতে প্ৰেজেণ্ট এড্ৰেছ একেই চ' ইয়াতে আকৌ লিখি দিবা ষ্টেটবিলাক তাৰপিছত ইয়াতে দিছে এডুকেশ্যনেল ইনফৰমেশ্যনবিলাক এতিয়া দিব লাগিব ইয়াতে এডুকেশ্যনেল ইনফৰমেশ্যনৰ ভিতৰত এতিয়া কি দিছে চাওক এতিয়া ষ্ট্ৰীম কোৰ্চ ইয়াতে ষ্ট্ৰীম কোৰ্চ ইয়াতে কি লিখা চাওক আৰ্টছ কমাৰ্চ ছায়েন্স নেকি এটা কি আছে এগ্ৰিকালচাৰ চিভিল মানে এমপ্লয়মেণ্ট ইঞ্জিনিয়াৰিং চ' যাৰ যোনটো ল হয় মেনেজমেণ্ট অ'কে এতিয়া চ' যাৰ যোনটো মানে কি বেকগ্ৰাউণ্ডৰ পৰা আহিছে যোনটো মানে কি ষ্ট্ৰীমৰ পৰা আহিছে সেই ষ্ট্ৰীমটো ইয়াতে চিলেক্ট কৰিব লাগিব মই যিহেতু আৰ্টছৰ পৰা চ' ইয়াতে মানে আৰ্টছ চিলেক্ট কৰিম ইয়াতে তাৰপিছত ইয়াতে নেম অফ বেচেলৰ ডিগ্ৰী অ'কে বেচেলৰ ডিগ্ৰী মানে কি লিখিব লাগিব যেনেকৈ বি এ পঢ়া তেনেহ'লে বি এ লিখিব লাগিব BSc অ'কে এনেকৈ ইয়াতে লিখি দিলে হ'ল তাৰপিছত নেম অফ কলেজ ইনষ্টিটিউশ্যন যিখন কলেজ বা ইনষ্টিটিউশ্যনৰ পৰা আমি এই গ্ৰেজুৱেট কৰিছোঁ তো সেই কলেজৰ নামটো ইয়াতে দিব লাগিব তাৰপিছত নেম অফ ইউনিভাৰ্চিটি আৰু সেই কলেজটো কোনটো ইউনিভাৰ্চিটিৰ আণ্ডাৰত আছিল যদি আমাৰ গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত আছিল তেনেহ'লে গুৱাহাটী ইউনিভাৰ্চিটি যদি ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ আণ্ডাৰত আছিল তেনেহ'লে ডিব্ৰুগড় ইউনিভাৰ্চিটি দিব লাগিব যাৰ যিটো কলেজটো যোনটো মানে যিখন ইউনিভাৰ্চিটিৰ আণ্ডাৰত আছে সেই ইউনিভাৰ্চিটিটোৰ নাম ইয়াতে দিব লাগিব তাৰপিছত ইয়াতে ডিউৰেশ্যন কিমান ইয়াৰ 2 ইয়াৰ্ছ 3 ইয়াৰ্ছ বেচিকেলি আমাৰ সকলোৰে 3 ইয়াৰ্ছ হয় সেইকাৰণে 3 ইয়াৰ্ছ দিবা যদি কোনোবা বেলেগ কোৰ্চ কৰিছে তেনেহ'লে সেইটো তেওঁলোকৰ অনুমতি দিব তাৰপিছত ইয়াতে ইয়াৰ অফ পাছিং কোনটো ইয়াৰত আমি সেই BA পাছ কৰিছোঁ বা যাৰ যোনটো মানে কোৰ্চ আছে তো সেইটো মানে কোৰ্চ কোনটো ইয়াত পাছ কৰিছে সেইটো দিব লাগিব ইয়াতে 18 19 20 অ'কে তাৰপিছত এটা পাৰ্চেণ্টেজ দিব লাগিব আমাৰ যিটো গ্ৰেজুৱেটৰ পাৰ্চেণ্টেজ আছে সেই পাৰ্চেণ্টেজটো ইয়াতে বহাব লাগিব তাৰপিছত ইয়াতে সকলো শেষ হোৱাৰ পিছত ইয়াতে কি কৰিব লাগিব ছেভ এণ্ড নেক্সট মাৰিব লাগিব চ' এতিয়া মোৰ ইয়াতে কমপ্লিটলি ফিল আপ কৰা হ'ল ইয়াতে চাব পাৰে চ' ইয়াতে নামৰ পৰা ধৰি কেনে ইয়াতে অ'কে সকলো ইয়াতে ডিটেইলছ আছে অ'কে য়েছ এডুকেশ্যনৰ ডিটেইলছ হিচাপে অ'কে ইয়াতে 3 ইয়াৰ্ছ কোৰ্চ অ'কে ইয়াতে পাৰ্চেণ্টেজ তাৰপিছত ইয়াতে দিয়া দি কেনে তাৰপিছত লাগিব অ'কে তো ছেভ এণ্ড এক্সিষ্ট মাৰাৰ পিছত চাওক ইয়াতে ৰাইট দেখাইছে এপ্লিকেশ্যন যিটো ষ্টেটাছ আছে ইয়াতে আমাৰ কি ৰাইট চিন আহি গৈছে অ'কে ইনকমপ্লিট নাই তাৰপিছত ইয়াতে ডকুমেণ্ট আপলোড ইয়াতে ক্লিক কৰিব লাগিব ডকুমেণ্ট আপলোড কৰিব লাগিব চ' ইয়াতে ডকুমেণ্ট আপলোডৰ ভিতৰত চাওঁ ইয়াতে কি আছে ডকুমেণ্ট নেম প্ৰিফাৰেঞ্চ চিলেক্ট ফাইলছ তাৰপিছত ইয়াতে কি আপলোড কৰিব লাগিব ফাইলবিলাক ইয়াতে নাম দিয়া আছে ৰিচেণ্ট পাছপোৰ্ট চাইজ ফটো দিব দিছে তাৰপিছত স্কেন কপি অফ ছিগনেচাৰ এজ প্ৰুফ হিচাপে এটা চাৰ্টিফিকেট চাৰ্টিফিকেটটো মানে মেট্ৰিকৰ যিটো এডমিট আছে চ' এইটো দিলে হ'ল তাৰপিছত ন' অবজেকশ্যন চাৰ্টিফিকেট ফ্ৰম কাৰেণ্ট এমপ্লয়িজ এইটো নালাগে এইটো অ'কে ইয়াতে তাৰপিছত ইয়াতে যিহেতু জব
থকা সকলেহে ইয়াতে দিব ওকে তাৰপিছত ডিগ্ৰী পাছ চাৰ্টিফিকেট আমাৰ ডিগ্ৰী যিটো পাছ কৰাৰ পিছত চাৰ্টিফিকেট দিছে চ' যিটো CCPA লিখা আছে ওকে সেইটো দিব লাগিব তাৰপিছত ডিগ্ৰী মাৰ্কশ্বিট দিব লাগিব আৰু কাষ্ট চাৰ্টিফিকেট এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন কাৰ্ড চাৰ্টিফিকেট ওকে এমপ্লয়মেণ্ট এক্সচেঞ্জৰ যিটো এটা চাৰ্টিফিকেট দিছিলে সেইটো লাগিব তো এইটো আপলোড কেনেকৈ কৰিম চাওক ইয়াতে যিটো এই সাইটত যিটো লিখা আছে ডকুমেণ্ট নেম ৰেফাৰেন্স ইয়াতে ক্লিক কৰিব লাগিব সিলেক্টত তো ইয়াতে সিলেক্টত ক্লিক কৰাৰ পিছত চাওক ইয়াতে ৰিসেন্ট পাছপোৰ্ট সাইজ ফটো মানে কি আপলোড কৰিব লাগিব এটা আহি গৈছে সো ইয়াতে আমি প্ৰথমৰ পৰা আপলোড কৰি আহো না ইয়াতে প্ৰথমে যেটো ৰিসেন্ট পাছপোৰ্ট সাইজ ফটো দিছি ইয়াতে আমি ক্লিক কৰিম ইয়াতে ক্লিক কৰাৰ পিছত তাৰ পিছত এটা চুজ ফাইলৰ ক্লিক কৰিব লাগিব এটা চাওক চুজ ফাইলৰ ক্লিক কৰিলে মোৰ গ্যালাৰীত লৈ যাব ইয়াতে ফাইলৰ ক্লিক কৰিম তাৰ পিছত ডাইৰেক্টলি ইয়া ফাইলৰ ক্লিক কৰিছো তাৰ পিছত এই চাওক ইয়াতে দেখুৱাছে ইয়াতে ডাইৰেক্টলি চাওক ইয়াতে মোৰ একদম গ্যালাৰীৰ পৰা ন সো ইয়াতে গ্যালাৰীৰ পৰা আনিলে ইয়াতে এলবামত ক্লিক কৰিব লাগিব এলবামত ক্লিক কৰাৰ পিছত ইয়াতে সব মোৰ ডকুমেন্টছটো কৰা আছে আদাৰ্স ফাইলছত ওকে ইয়াতে আদাৰ্স ফাইলছত ইয়াতে ডকুমেন্টছ আছে ইয়াতে ডকুমেন্টছৰ ফটো এটা আছে ইয়াতে ফটোটো ক্লিক কৰিলো সো ইয়াতে ফটোটো হল চুজ ফাইলৰ ক্লিক কৰিলো ইয়া সো ইয়াতে যেটো ৰিসেন্ট পাছপোৰ্ট সাইজ ফটো আছে এতিয়া কি কৰিম সাবমিট মাৰিম ওকে সাবমিট ইয়েস সাবমিট হৈ আছে ইয়েস এতিয়া চাওক ৰিসেন্ট পাছপোৰ্ট সাইজ ইয়াতে বিও আহি গৈছে ওকে যেটো পাছপোৰ্ট সাইজ আপলোড কৰিছো এক নম্বৰত আহি গৈছে তাৰ পিছত ইয়াতে আমাৰ আকৌ ইয়াতে সিলেক্ট কৰিব লাগিব ইয়াতে স্ক্যান কপি অফ সিগনেচাৰত ক্লিক কৰিব লাগিব ওকে স্ক্যান কপি অফ সিগনেচাৰত ক্লিক কৰিম তাৰ পিছত চুজ ফাইলৰ ক্লিক কৰিম এনেকৈ মানে প্ৰত্যেকটা যেটো আমাৰ ডকুমেন্টছ আছে সো এই পদ্ধতিত আমি সকলো ডকুমেন্টছ বিলাক ইয়াতে আপলোড কৰিব লাগিব ওকে সো চাওক ইয়াতে মোৰ সকলো ডকুমেন্টছ ইয়াতে আপলোড কৰা হৈছে চাওক ইয়াতে ৰিসেন্ট পাছপোৰ্ট সাইজ ফটো কপি তাৰ পিছত ডিগ্ৰী ওকে লাষ্ট এমপ্লয়মেন্ট এক্সচেঞ্জ নাম্বাৰটো থকা সাৰ্টিফিকেটটো আপলোড কৰা হৈছে এক্সেপ্ট এইটো নো অবজেকশন সাৰ্টিফিকেট ফ্ৰম কাৰেন্ট এমপ্লয়িজ সো এইটো যেহেতু মই কাৰেন্ট এমপ্লয়িজ নহয় এই কাৰণে আপলোড কৰা নাই আৰু সেইটো মোৰ নাইও সো এতিয়া কি কৰিম ইয়াতে লিখা আছে যে ক্লিক হেয়াৰ টু গো হোম পেজ এণ্ড proceed the next step yes মই ক্লিক কৰিলো সো ইয়াতে কি লিখা আছে ইয়াস ইয়া তো মোৰ ডকুমেন্টছ যেটো আপলোডৰ ইয়াতে ৰাইট সাইড আহিছে তো মই এতিয়া কি কৰিম এটা ল্যাঙ্গুৱেজ যেটো প্ৰফিচিয়েন্সি আছে ইয়াতে ক্লিক কৰিম ওকে তো ইয়াতে ক্লিক কৰাৰ পিছত চাওক ইয়াতে কি আহিছে ইংলিছ তাৰ পিছত এছামিজ ইংলিছ এছামিজ ইয়া বেংগলী এণ্ড বড়ো সো যদি আমি এইবিলাক ল্যাঙ্গুৱেজ যদি আমি পঢ়িব পাৰো তেনেহলে ইয়েস দিব লাগে আৰু যদি লিখিব পাৰো তেনেহলে চাওক ইয়াতে ক্লিক কৰিম এটা ক্লিক কৰাৰ পিছত ইয়েস ইংলিছ আমি অলপ জানো ন সো এই কাৰণে ইয়েস দিলো তাৰ পিছত লিখিব পাৰো ইয়েস তাৰ পিছত স্পিক কৰিব পাৰো ইয়েস ওকে তাৰ পিছত এছামিজটো আছে ইয়েস ইয়াতে ইয়েস ওকে ইয়েস যেটো বড় নাজানো তেনেহলে ইয়াতে নো দিব লাগিব ওকে ইয়াতেও নো দিব লাগিব উইদাউট সিলেকশন মানে ইয়াতে সেভ কৰিব নালাগে ওকে তো মানে কি ইয়াতে নো দিয়াৰ পিছত ইয়াতে সেভ মাৰিম এতিয়াহে হ'ব ইয়া এতিয়া হৈ গল তাৰ পিছত এটা কম্পিউটাৰ নলেজ থাকিলে ইয়াতে দিবা সাৰ্টিফিকেটটো ইয়াতে ক্লিক কৰাৰ পিছত ইয়াতে চাওক yes ইয়াতে কম্পিউটাৰ সাৰ্টিফিকেট দিব দিছে ইয়াতে নেম অফ দা ডিপ্লোমা কি ডিপ্লোমা আছে হেতু তাৰ পিছত ইনষ্টিটিউশনছ অৰ অৰ্গানাইজেশনৰ নেম ডিউৰেশ্যন মানে ইয়াৰটো কিমান তাৰ পিছত ইয়াতে ডিউৰেশ্যনছ মান্থ ওকে মান্থটো কিমান ইয়াৰটো কিমান এটা তাৰ পিছত ডেসক্ৰিপচনত কিবা লিখিলি হ'ল মানে তাৰ বিষয় তাৰ পিছত এটা ডিপ্লোমা সাৰ্টিফিকেটটো এটা সো ইয়াতে কম্পিউটাৰ যেটো মানে সাৰ্টিফিকেট দিয়া হ'ল এটা এক নম্বৰত আহি গৈছে আৰু যদি বেলেগ থাকে তেনেহলে ইয়াত তলত দিয়া আছে তেনেহলে ইয়াতে লিখি কেনে বেলেগ সাৰ্টিফিকেট ইয়াতে আপলোড কৰিব পাৰি সো যেহেতু মোৰ এটা তেনেহলে এটাই কৰিলো ওকে ইয়াতে তাৰ পিছত ইয়াতে তলত ওপৰত যেটো লিখা আছে যে proceed to next step তেনেহলে ইয়াতে proceed to next step মাৰিব লাগিব yes confirm yes তো তাৰ পিছত ইয়াতে yes confirm এই যেটো ওয়ার্ক এক্সপেৰিয়েন্স আছে এই ওয়ার্ক এক্সপেৰিয়েন্সত ক্লিক কৰাৰ পিছত নেক্সট এণ্ড প্ৰসিড মাৰিব লাগিব নহলে কিন্তু ইৰো দেখাব পাৰে ওকে সো এটা মানে কি ক্লিক কৰাৰ পিছত আমাৰ যেটো মানে নেক্সট এণ্ড প্ৰসিড মাৰি তাৰ পিছত যেটো পোষ্ট প্ৰিফাৰেন্সত ক্লিক কৰিলেহে আমাৰ পোষ্টৰ প্ৰিফাৰেন্স বিলাক আহিব নহলে নাহে ওকে
তাৰপিছত ইয়াতে পোষ্টৰ যিটো আমাৰ প্ৰথম ছেকেণ্ড ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ কোনটো দিম ছেকেণ্ড প্ৰিফাৰেঞ্চ কোনটো দিম ইয়াতে লিখা আছে অ'কে তো প্ৰথমৰ পৰা দি আহোঁ ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ অ'কে ইয়াতে ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ দিলোঁ তাৰপিছত ছেকেণ্ডৰ যোনটো আছে ইয়াতে ছেকেণ্ড প্ৰিফাৰেঞ্চ দিলোঁ অ'কে তাৰপিছত থাৰ্ড যিটো আছে ইয়াতে থাৰ্ড প্ৰিফাৰেঞ্চ দিলোঁ ফ'ৰ্থত ছেকেণ্ড থাৰ্ড ফ'ৰ্থ প্ৰিফাৰেঞ্চ এণ্ড ফিফথ অ'কে তো তাৰপিছত ইয়াতে দিয়া হ'ল এতিয়া আমি ছেভ মাৰিম অ'কে য়েছ চাওক ছেভ মাৰাৰ পিছত সেই আমাৰ গোটেইকেইটা যিটো হেৰি আছে এতিয়া ৰাইট হ'ল এতিয়া আমাৰ কামটো কি প্ৰিভিয়াছ এপ্লিকেশ্যন এণ্ড ফাইনেল ছাবমিট যিটো লিখা আছে ইয়াতে ক্লিক কৰিম এতিয়া ক্লিক কৰিলোঁ য়েছ এতিয়া চাওক ফটোত আহি গৈছে ইয়াতে চাওক আমাৰ ফাইনেল যিটো যিখিনি ফৰ্ম ফিল আপ কৰিলোঁ গোটেইখিনি আহিছে ছিগনেচাৰটো অলপ হৈছে আৰু এডিট কৰিব পাৰোঁ নেকি এতিয়া চাম এতিয়া চাওক মানে সকলো ডিটেইলছ আহি গৈছে একদম মানে কোৰ্চৰ কেনেকুৱা লেংগুৱেজবিলাক মানে বৰ্ডৰটো না দিছোঁ সেইটো মানে আহিছে তাৰপিছত এতিয়া গোটেইখিনি ডিটেইলছ ইয়াতে চাব পাৰি য়েছ তাৰপিছত লাষ্টত ইয়াতে ডিক্লাৰেশ্যনবিলাক ক্লিক কৰি কেনে ছাবমিট মাৰিব লাগিব অ'কে তাৰ আগত মই চাওঁ যিহেতু ছিগনেচাৰটো অলপ মানে হেৰি হৈছে চ' এতিয়া এডিট কৰিব পৰা যায় নেকি চাওক মানে নেক্সটত মাৰি কেনে কি হয় নেক্সট মাৰিলোঁ এতিয়া আমাৰ যোনটো কি আছিল আমাৰ সেইটো ডকুমেণ্ট আপলোডৰ ডকুমেণ্ট আপলোডৰ ইয়াতে ক্লিক কৰিম ইয়াতে ডকুমেণ্ট আপলোডৰ ক্লিক কৰাৰ পিছত ইয়াতে যিহেতু মোৰ ছিগনেচাৰটো অলপ হেৰি হৈছে চ' সেইকাৰণে ছিগনেচাৰটো মই এডিট কৰিব বিচাৰোঁ চাওক কি হয় ইয়াতে ক্লিক কৰিম য়েছ ৰিচেণ্ট পাছপৰ্ট ছিগনেচাৰ ইয়াত ক্লিক কৰিলোঁ ছিগনেচাৰত ক্লিক কৰাৰ পিছত ইয়াতে ছিগনেচাৰ য়েছ হ'ব কিজানি য়েছ মই এতিয়া ছিগনেচাৰটো চেঞ্জ কৰিলোঁ আগৰ ছিগনেচাৰটো অলপ বেয়া হৈছিল এতিয়া একো বুজা যোৱা নাছিল সেইকাৰণে ছিগনেচাৰটো এতিয়া চাওক এতিয়া খুব ভাল হৈছে এতিয়া ছিগনেচাৰটো মানে স্পষ্ট হৈ আহিছে যদি কিবা এডিট কৰিব লাগে ইয়াতে এডিট কৰা থাকে তেনেহ'লে এই ফৰ্মটো ভালকৈ চাই এডিট কৰিব পাৰি অ'কে তো এডিট কৰাৰ মানে পিছত তেনেহ'লে তাৰপিছত ইয়াতে কি হ'ব ডিক্লাৰেশ্যনসমূহত ক্লিক কৰিব লাগিব য়েছ ফাৰ্ষ্ট ছেকেণ্ড এণ্ড ফ'ৰ্থ চ' এতিয়া ডিক্লাৰেশ্যন ক্লিক কৰি তাৰপিছত ইয়াতে ফাইনেল ছাবমিট মাৰিম অ'কে ছাবমিট ফৰ এপ্লিকেশ্যনছ ইউ are sure for final submit of your applications yes I am sure okay তো হ'ল এতিয়া চাওক ইয়াতে ইউ হেভ ছাবমিটেড ইউৰ এপ্লিকেশ্যনছ ছাকচেছফুলি য়েছ মোৰ ইয়াতে সকলো হেৰি আহি গৈছে এতিয়া মানে প্ৰত্যেকটো মই ডাউনলোড কৰি ৰাখিব পাৰোঁ ইয়াতে যিটো মানে পষ্টসমূহ আছে ইয়াতে পষ্টসমূহৰ যিটো একনলেজমেণ্ট ডাউনলোড কৰি ৰাখিব পাৰোঁ বা ইয়াতে তলৰ যিটো প্ৰিণ্ট লিখা আছে ইয়াতে প্ৰিণ্টত আপলোড কৰি আমি প্ৰিণ্ট কৰিব পাৰি অ'কে এতিয়া চাওক কি হয় ডাউনলোড মাৰিলে ইয়াতে ডাউনলোড হৈ যাব ইয়াতে তাকে সকলো মাৰি থওঁ আৰু য়েছ ডাউনলোড হৈ আছে তাৰপিছত ইয়াতে ছেকেণ্ডটো ডাউনলোড কৰোঁ অ'কে তাৰপিছত ইয়াতে ফ'ৰ্থটো ডাউনলোড কৰোঁ য়েছ এটা তাকে সকলো ডাউনলোড হৈছে তাৰপিছত ইয়াতে 5 নম্বৰটো ডাউনলোড কৰোঁ য়েছ চ' হৈ গ'ল এতিয়া তো বন্ধুসকল যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো ক্লিক কৰিব